আজি লৈ আহিছো almond আৰু kaju মই মোৰ ছোৱালীৰ ডায়েটত কেনেকৈ ব্যৱহাৰ কৰিছিলো 7 মান্থৰ পৰা 1 ইয়াৰ লৈকে মই অকল almond পাউডাৰ হে খুৱাইছিলো তাৰ পাছতহে মই kaju এড কৰিছো এতিয়া মোৰ ছোৱালী 3 ইয়াৰ্স হ'ব হ'ল তাইক মই এতিয়াও এনেকৈ দি থাকো কেনেকৈ বনাইছিলো তাকে দেখুৱাম আহক কেৰাহীখন মই প্ৰথমতে গৰম কৰি ললো আৰু এতিয়া সমান কোৱান্টিটিৰে মই almond আৰু kaju ইয়াতে এড কৰি দিছো এইখিনি এড কৰাৰ লগে লগে আপোনালোকে কেৰাহীখনৰ মানে জুইটো ফ্লেমটো আপুনি একেবাৰে মিডিয়ামলৈ লৈ যাব আৰু 2-3 মিনিট মান এনেকৈ হেতাৰে লৰাই ভাজি থাকিব তাৰ পাছত আপোনালোকে ফ্লেমটো একেবাৰে লো কৰি দিব আৰু এনেকৈ বাদামখিনি মেলি তাতে থৈ দিব চাই থাকিব বেছি দৰকাৰ নাই হেতি নিজে নিজে ধুনীয়াকৈ ভাজ খাই থাকিব খালি মিডিয়ামটো ফ্লেমটো লোত ৰাখিব যেতিয়া বাদামখিনিৰ পৰা অলপমান ভজা ধুনীয়া স্মেল এটা লাহে লাহে আহিব আৰু বাদামখিনি যেতিয়া এটা ৰঙচুৱা ৰং আৰু এনেকৈ যেতিয়া আহিব তেতিয়া আপোনালোকে কি কৰিব ফ্লেমটো অফ কৰি দিব আৰু বাদামখিনি কিন্তু কেৰাহীখনৰ পৰা কমপ্লিটলি ঠাণ্ডা নোহোৱালৈকে ননমাব মানে তাতে ৰাখি থৈ দিব ইয়াতে মই কেইটামান আলমণ্ডৰ গুণাগুণ কওঁ ইয়াত প্ৰচুৰ পৰিমাণে ফাইবাৰ থাকে ভিটামিন ই থাকে যি এন্টিঅক্সিডেন্ট হিচাপে সহায় কৰে মিনাৰেল হিচাপে কেলছিয়াম যেনেকৈ বোন ষ্ট্ৰং কৰি ৰাখে জিংক থাকে জিংকে হেলদি গ্ৰোথ কৰে আৰু কাজুত থাকে ওমেগা ফেট যি নাৰ্ভাছ চিষ্টেম আৰু ব্ৰেইন ডেভেলপমেণ্টত সহায় কৰে সেইকাৰণে কাজু আৰু আলমণ্ড আমি পৰাপক্ষত আমাৰ ল'ৰা ছোৱালীৰ ডায়েটত ৰাখিবই লাগে এয়া চাওক মই তাৰপিছত একেবাৰে হাতে চুব পৰাকৈ ঠাণ্ডা হৈ লোৱাৰ পাছত মিক্সিত এনেকৈ গুড়ি কৰি ল'লোঁ ধুনীয়া এটা পেষ্ট পাউডাৰ বনি যায় আৰু এনেকৈ মই প্লাষ্টিকৰ টেমাত বন্ধ কৰি থৈ দিওঁ বহুত এমাহ দুমাহ এনেকৈ মই খুৱাই থাকোঁ আগৰ পৰা এনেকেই খুৱাই আহিছোঁ বহুত ভাল এতিয়া আপোনাক দেখুৱাও এটা জলপানৰ ৰেচিপি যেটো আপোনালোকে আপোনালোকৰ বেবিক 6 মান্থ হোৱাৰ পাছত সলিড ইন্ট্ৰোডিউস হিচাপে ব্যৱহাৰ কৰিব পাৰিব মই ছোৱালীক খুৱাইছিলোঁ বহুত ভাল কেনেকৈনো বনাইছিলোঁ তাকে দেখুৱাও এই সুইট পটেটো হয় প্ৰথমতে সুইট পটেটো কিটা মই বইল কৰি ললোঁ তাৰ পাছত মই এনেকৈ কাট কৰি লৈছোঁ তাৰ পাছত আপোনালোকে একেবাৰে কম পৰিমাণৰ পৰা খুৱাব চেষ্টা কৰিব যিমান পাৰে ভালকৈ আলুটো পেষ্ট কৰি ল'ব চামুচেৰে মিক্সি বা গ্ৰাইণ্ডাৰ ইউজ নকৰিব যিমানে পাৰে হাতেৰে পেষ্ট কৰি খুৱাবলৈ চেষ্টা কৰিব এইটো কমপ্লিটলি মই মোৰ ছোৱালীক কেনেকৈ খুৱাইছিলোঁ সেয়াহে লৈ আহিছোঁ আৰু সেই একেদৰেই মই 7th মান্থৰ পৰা মই ইউজ কৰিছিলোঁ এই আলমণ্ড পাউডাৰ এতিয়া বাৰু মোৰ ওচৰত ভিডিঅ'টো এতিয়া বনোৱাৰ কাৰণে এই পাউডাৰটো আলমণ্ড কাজু দুইটাই মিক্স হৈ আছে কিন্তু মই আপোনালোকক ক'ম যে 7 মান্থৰ পৰা 1 ইয়াৰলৈকে আপোনালোকে অকল আলমণ্ডৰ পাউডাৰটোহে ব্যৱহাৰ কৰিব কাজু 1 ইয়াৰ পাছত ইন্ট্ৰোডিউস কৰিব তাৰ পাছত মই সদায় দিয়াৰ ধৰণে ঘৰতে বনোৱা মোৰ ঘিউ সদায় আছে 6 মান্থৰ পৰাই মই ব্যৱহাৰ কৰি আছোঁ আজিও ব্যৱহাৰ কৰি থাকোঁ এনেকৈ অকণমান ঘিউ দিব পাৰে অলপমান আলমণ্ডৰ পাউডাৰ দিব আৰু আপোনালোকে ফৰ্মুলা মিল্ক মোৰ ওচৰতে ফৰ্মুলা মিল্ক নাই মই গৰু গাখীৰ খোৱাৰ কাৰণে তাই গৰু গাখীৰ দিয়ে দেখুৱাই দিছোঁ আপোনালোকে যিকোনো ফৰ্মুলা মিল্ক বেবিক খুৱাই আছে সেই ফৰ্মুলা মিল্ক দি ধুনীয়াকৈ পেষ্ট বনাই ঠাণ্ডা কৰি একদম কম পৰিমাণৰ কমকৈ মুখত ভৰাই খুৱাবচোন বিৰাট ভাল সুইট পটেটোৰো বহুত ভাল গুণাগুণ আছে এই কনষ্টিপেশ্যনৰ পৰা দূৰ কৰি ৰাখিব ফাইবাৰ থাকে ভিটামিন এ থাকে ইমিউনিটি বুষ্টাৰ হিচাপেও জনা যায় গুড কেলৰি ইয়াত গুড কেলৰি পোৱা যায় এনিমিয়াৰ নিচিনা বেমাৰৰ পৰা বচাই ৰাখে বোন ষ্ট্ৰং কৰি ৰাখে বহুত ভাল মানে বস্তু আছে সেইকাৰণে ইন্ট্ৰোডিউস হিচাপে আপোনালোকে এইটো ফুড ব্যৱহাৰ কৰিব পাৰে একেবাৰে কমকৈ আপোনালোকে বেবিক মুখত ভৰাই দিব নেচাৰেল সুইটনেছ থকাৰ লগতে খাবলৈও বহুত ভাল আৰু এইখিনি মই অলপমান ডাঙৰ টুকুৰাকৈ লৈছোঁ দেখুৱাই দিছোঁ আৰু মই মানে মোৰ ছোৱালীজনীলৈ বনাই লৈছোঁ একেদিনাই ভিডিঅ'টো শ্বুট কৰিলোঁ এইখিনি মই এতিয়া মোৰ ছোৱালীক ইবুক খুৱামগৈ আৰু আপোনালোকে ইয়াতকৈ অলপমান বেছি পেষ্ট কৰি আপোনাৰ বাচ্চাক দিব পাৰে আৰু যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো বজাই দিব